এয়া ভোগালীৰ বতৰ চহা অসমীয়াৰ হেঁপাহৰ ভোগালী আৰু ভোগালী বিহুৰ দুদিন বাকী থকা অৱস্থাত এতিয়া গাঁৱে ভূঞে ভেলাঘৰ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা চলা আমি দেখিবলৈ পাইছোঁ মই এতিয়া উপস্থিত আছো গোৱালপাৰা জিলাৰ ৰংজুলীৰ ডাকুৱাকাটা গাঁৱত আৰু ডাকুৱাকাটা গাঁৱত মোৰ সহযোগী আপোনালোকক দেখুৱাব কি ধৰণে চন্দ্ৰযানৰ আৰ্হিত এটা ভেলাঘৰ প্ৰস্তুত কৰিছে তেখেতসকলে গাঁওখনৰ ৰাভা সমাজে এই ভেলাঘৰটো তেখেতসকলে সাজি উলিয়াইছে পথাৰত আৰু কেইবাদিন ধৰি এই যি চন্দ্ৰযান আৰ্হিত চন্দ্ৰযানৰ আৰ্হিত এই ভেলাঘৰটো সাজি উলিয়াইছে তেখেতসকলে আৰু যথেষ্ট কষ্ট কৰি এইটো সাজি হৈছে ওলাইছে কাৰণ বিভি অসমৰ বিভিন্ন প্ৰান্তত আমি এতিয়ালৈকে দেখিবলৈ পাইছোঁ আচলতে এই ভেলাঘৰ নিৰ্মাণৰ এক অঘোষিত প্ৰতিযোগিতা চলিছে তাৰ সমান্তৰালভাৱে কিন্তু এই গোৱালপাৰা জিলাৰ ৰংজুলি বাক্য পিছ পৰি থকা নাই আৰু এই ৰংজুলীত এতিয়া এনেধৰণে এটা চন্দ্ৰযানৰ আৰ্হিত তেখেতসকলে ভেলাঘৰ সাজিছে আৰু গোটেই পুৰুষ মহিলা লগ হৈ সকলোৱে এক লগ হৈ ইয়াতে এই যি ভেলাঘৰ বা মেজি নিৰ্মাণত তেখেতসকলে ব্যস্ত হৈ পৰা দেখিবলৈ পাইছোঁ মোৰ সহযোগীয়ে আন এফালৰ যি দৃশ্য সেয়া দেখুৱাব ইয়াতে যি পুৰুষসকলে যিধৰণে আচলতে মেজি সজাত তেখেতসকলে ব্যস্ত হৈ পৰিছে সমান্তৰালভাৱে কিন্তু মহিলা বা যুৱতীসকলে ওলাই আহিছে আৰু সকলোৱে ওলাই আহি আচলতে সহায় সহযোগিতাৰে এই মেজি নিৰ্মাণৰ কাৰণে তেখেতসকলে লাগি ভৰি ৰাখিছে আৰু দুদিন পূৰ্বে সকলোৱে মিলি নৰা কাটিছে পথাৰত আৰু সেই নৰাৰে এতিয়া এনেধৰণে মেজি বা ভেলাঘৰ নিৰ্মাণত তেখেতসকলে ব্যস্ত হৈ পৰিছে কিয়নো দেখিবলৈ পাইছোঁ ভোগালীক লৈ যথেষ্ট উৎসাহ উদ্দীপনা সমগ্ৰ ৰাজ্যতে ব্যাপক উৎসাহ উদ্দীপনা আমি দেখা পৰিলক্ষিত হৈছে আৰু তাৰ সমান্তৰালভাৱে এনেধৰণে মেজি নিৰ্মাণতো কিন্তু সমান্তৰালভাৱে ব্যস্ত হৈ পৰিছে গাঁৱৰ যিসকল ৰাইজ তেখেতসকলে গতিকে এনেধৰণে মোৰ সহযোগীয়ে যি দৃশ্যসমূহ সেই দৃশ্যসমূহ আপোনালোকক দেখুৱাই যাব আৰু অসমৰ বৰ্তমানৰ যি গাঁৱে ভূঞে যি পৰিৱেশ পৰি আচলতে এই পৰিৱেশ এতিয়া সুলভ হৈ পৰিছে আৰু অসমীয়াৰ পৰম্পৰা যি এই ভেলাঘৰ এই বা মেজি এই মেজিকেই ভেলাঘৰ এতিয়ালৈকে আচলতে এই তেখেতসকলে পাহৰিব পৰা নাই সেইকাৰণে তেখেতসকলে এনেধৰণে ইয়াতে মেজি প্ৰস্তুত কৰি আছে আৰু উৰুকা নিশা লগে ভাগে এসাঁজ খাই তেখেতসকলে আহ এনেধৰণে আনন্দ ফূৰ্তি কৰিব ধৰা পোনপটীয়াভাৱে প্ৰশ্ন এটা সুধিছোঁ চন্দ্ৰযান কেনেকৈ মনলৈ আহিলে আচ্ছা চন্দ্ৰযান মানে আমাৰ ডেকাসকলৰ উদ্যোগতে হৈছে আচলতে আমাৰ যদিও আমি ডাকো একেটা ৰাভা সমাজৰ সজন্যত হয় কিন্তু তাত ডেকাসকলৰ উদ্যোগতে হৈছে তেওঁলোককে মানে আমি সম্পূৰ্ণ দায়িত্ব দিছোঁ যে ডেকাসকলক কৈছোঁ যে কি কি নিৰ্মাণ কৰিব এইবাৰ তেওঁলোকে কৈছে যে আমি মানে চন্দ্ৰযান থ্ৰীৰ নিৰ্মাণ কৰাৰ কথা চিন্তা কৰিছোঁ সেইমতে তেওঁলোকে মানে চন্দ্ৰযান থ্ৰীৰ কথা যদি পাৰা যদি সম্ভৱ হয় মানে হয় হয় আমাৰ কেৱল থোলোৱা নৰা এতিয়া আমাৰ পথাৰৰ পৰা আমাৰ মহিলাসকলে আমাৰ সমাজৰ মহিলাসকলে মানে নাৰাবিলাক কাটি দিছে এইটো মোটামুটি আজি প্ৰথমে বিশৰ পৰা পঁচিছ দিনমান লাগিল হয় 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 সেইখিনি পঁচিছ দিনত ভেলাঘৰ যিটো তেখেতসকলে সাজিছে চন্দ্ৰযানৰ আৰ্থিত হৈছে আৰু সহযোগী আপোনালোকক মহিলাসকলো ইয়াত দেখিবলৈ পাইছো কাৰণ তেখেতসকলেও গাওঁখনৰ যি পুৰুষ যুৱকসকল আছে সকলোকে সহায় কৰিছে তেখেতসকলে আৰু যুৱতী কেইগৰাকীমান দেখিছো কি নাম কি নামি ভালে চলি আছে বনোৱা নাই স্পেচিয়েল বুলি ক'বলৈ একোৱেই নাই অঁ আছে সেইবিলাক অঁ মাংস খোৱা হ'ব গাহৰি আৰু লোকেল মুৰ্গী হয় ইয়াতে গাহৰি মাংস এয়া আচলতে দেখিবলৈ পাইছে উৰুকাৰ নিশা যিহেতু লগে ভাগে এসাঁজ সকলোৱে খায় গতিকে এখেতসকলেও উৰুকাৰ নিশা এসাঁজ খাব এই ভেলাঘৰ মেজিৰ প্ৰাংগণতে তেখেতসকলে লগ হৈ এসাঁজ খাব উৰুকাৰ নিশা আৰু সকলোৱে কৈছে যে গাহৰি যিহেতু ইয়াতে বিশেষভাৱে থাকিব গতিকে গাহৰি মাংস সোৱাদ তেখেতসকলে ল'ব আৰু এনেধৰণে দিনৰ ভাগত সকলো পুৰুষ মহিলা যুৱক যুৱতী সকলোৱে ওলাই আহি ভোগালী বিহুৰ যি শেষ প্ৰস্তুতি চলোৱা দেখিবলৈ পাইছোঁ মেজি নিৰ্মাণ কৰিছে ভেলাঘৰ নিৰ্মাণ কৰিছে আৰু এনেধৰণে উৎসাহ উদ্দীপনাৰে এইকেইটা দিন পাৰ হৈছে আৰু মাজত যিহেতু দুটা দিন বাকী আছে গতিকে এই দুটা দিনত তেখেতসকলে যি ৰৈ থকা কামবোৰ সম্পূৰ্ণ কৰিব আৰু উৰুকাৰ নিশা লগে ভাগে এসাঁজ খাব এইসকল ৰংজুলিত ডাকুৱাকাটা গাঁৱৰ ৰাইজে